নমস্কাৰ, পোনপ্ৰথমে মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মই পথাৰৰ পৰা ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ, মানে পথাৰত পালোহি আৰু আমাৰ যোনখন নিজৰ পথাৰখন, মানে ইয়াৰ পৰা অকণমান যাব লাগিব, এইটো তিনিআলি হৈছে, এই তিনিআলিটোৰ পৰা অকণমান মোৰ পথালৈ যাব লাগিব আৰু এইফালে গোটেই চবৰ বাইকবোৰ ইয়াতে থৈ যায় আৰু আমাৰ বাইকখন ইয়াতে থৈ গ'লোঁ ধুনীয়াকৈ। আৰু চাওক, আজি আমাৰ শালি ৰুম, কিন্তু কঠীয়া মুঠিটো চাওক সৰু কণমানি, কাৰণ মানে হোৱাই নাই, ইফালে এতিয়া নৰুলেও নহয়, এতিয়া ৰুবই লাগে, গতিকে এতিয়া এই দুটা লৈ লৈ গৈ থাকি আৰু এতিয়া দুইটাকে এনেকৈ লৈ ল'লোঁ। আৰু মা আৰু ধুনুৱে আহিলে, আৰু বাবা আগতকৈ আহিলে, বাৰু আজি মোৰ দেৰি হ'ল আৰু পথালৈ আহি থকা ব্লগ এইকেইদিন মই দিয়া নাই, কিমানো একেৰাহে দিম বুলি ভাবিয়ে বাকী ব্লগ দি আছোঁ। আজি আকৌ পথালৈ অহা ব্লগ এটা বনাইছোঁ আপোনালোকৰ বাবে, গতিকে আজি কি কি কৰোঁ অকণমান আপোনালোকক শ্বেয়াৰ কৰিম আপোনালোকৰ মাজলৈ। গতিকে চাওক কিমান পানীয়ে পানীয়ে আহি আছোঁ এতিয়া, আৰু আহি আছোঁ আৰু এইফালে পথাৰ দেখিছে, পথাৰ এনেকুৱাই আৰু, খেতিয়কৰ পোৱালি যে তেনেকৈ খেতি কৰিবই লাগিব। আৰু চকু টকু পূৰা ফুলি আছে, চুলি কাটিব লাগে, সদায় চুলি কাটিম কাটিম কৈ থাকোঁতে গৈ আছে, টাইমে নহয়, গতিকে আজি ইয়াৰ পৰা গৈ যদি টাইম হয় কাটিব চেষ্টা কৰিব লাগিব দেই। অহ কেলা ইমান দ, চাওক ইমান দহত আহি আছোঁ, ৰাতিপুৱা মায়ে মোক কৈছে ডাঙৰটো কল এটা খাই যা, মই ক'লোঁ মাক, মা মই কেলা নাখাং, কি কলি বুলি কৈ দৌৰালে নহয় মোক। তাৰপিছত মই কৈছোঁ মাক কেলা কেলা মানে কলহে বুলি কৈছোঁ, অ' সেনেকুৱা এটা ডাঙৰটো বুলি কৈছোঁ। চাওক বন্ধুসকল, একঁকাল দহে দহে গৈ আছোঁ পূৰা ঘাঁহনিৰ দলনিৰ মাজে মাজে, চাওক গোটেই, আৰু যিহে দ উপায় নাই, আমাৰ পথাৰখন অলপ দূৰো হয়, তাতে এখন বহুত পানী পানী পথাৰ দেই, যোনে তোনে নোৱাৰিব, অৱশ্যে ময়ো নোৱাৰোঁ বাৰু, আনকে কৈছোঁ মই। পথাৰখনলৈ আহোঁতে আহোঁতেই ভাগ লাগি যায়, কি পথাৰত খেতি কৰিবি অ'। আৰু এতিয়া আহি আহি পালোহি পথাৰত, আৰু আমাৰ এই দুবাই আছে আৰু বাকী চব আমাৰ শেষ হৈ গ'ল এইখন পথাৰত, আৰু এইখন এতিয়া বাবা হাল বাই আছে আৰু হালখন এতিয়া মই ল'ব লাগিব, আৰু বাকী এইফালে আলি দিব আছেই। এইখন পথাৰ শেষ হ'লে আৰু সিমান চিন্তা নাই আৰু, মানে এইখন পথাৰ বহুত দূৰ হয় আমাৰ, আৰু ইয়াত এই দুচা দুচা অঁ তিনিচা ধুনীয়াকৈ লগোৱা হৈ গ'ল, মানে ট্ৰেক্টৰ হাল বোৱা হৈ গ'লে তিনিচা হাল বালে, আৰু তথাপিও অলপমান দুদিনমান দেৰি হৈ গ'ল যে অলপমান মাটিটো লাগি গ'ল, গতিকে আকৌ এচা এচা হাল বাই কিনি তাত ৰুব লাগিব। মানে মাহঁতে পোৱাহি নাই আৰু ধুনু পোৱাহি নাই, ক'ত থাকি আহিলে, সিহঁতে মোতকৈ আগতকৈ আহিছিলে, মই বাইকত আহিলোঁ যে সেনেকৈ মই সোনকালে পালোহি আৰু। হাল বালোঁ, একচাহ পূৰা বাই দিয়া হৈ গ'ল, কিন্তু এচাহ বোৱাই কথা আছিলে, কিন্তু আৰু এচাহ বাই দিব লগা হৈছে, কাৰণ মোৰজনী আমাৰ নতুন হয়, গতিকে য'ত লাগিব লাগে তাত নালাগিছে মাটিখিনিত, গতিকে এইখিনি দেখাই দিছোঁ এবাৰ। এইখিনি চাওক পূৰা একচাহ বাই দিয়া হৈ গ'ল, পূৰা সিজি গ'ল, আৰু এচাহ বাই কেনে দীঘলীয়াকৈ বাই কেনে মানেখিনি মাটি মৰাই ৰুই দিব পৰা হৈ যাব। তাৰপিছত এতিয়া মই কোৰখন লওঁ আৰু এচাহ বোবাই বাব, সেইফালে মোৰজনী হেৰি কৰি আছে, আৰু মই পানী গোটা খাই কেনে এইখিনি কৰিব লাগিব আৰু। আমাৰ ধুনু আৰু মা পালেহি এইফালে, তোৰ জোক খাই আছে তোৰ, দেখিছ অঁ ইয়াতো যোগ আছে, তোক আতো খাইছ পাইছা, চা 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 চা, আজি এখন পথালে আহিছ না, এইফালে মা আছে, কেনেকুৱা লাগিছে, আহোঁতে ভাগৰ লাগিলে নেকি, উঠচোন হে নালাগে বা যে কি নহওক। আৰু এতিয়া মই কোৰখন মাৰোঁ, আলিকেইটা দি লওঁ লাহে লাহে, আৰু এইফালে এইটো এচাহ দীঘলীয়াকৈ এতিয়া বোৱা হৈ গৈছে।
আৰু এতিয়া গোটেইখিনি মাটি মৰাই দিয়া হৈ গ'ল আৰু এতিয়া মা আৰু ধুনীয়া ধুনীয়াকৈ ৰুই আছে আৰু মাটিখিনি পূৰা মিহি হৈ গ'ল একদম পূৰা দেখাই দিছোঁ এবাৰ চাওক সেইফালৰ পৰা পূৰা এই চাওক কি ধুনীয়া মিহি হৈ গ'ল আৰু যিখিনি এই শালি আছিলে চাওক কিমান সৰু সৰু এইখিনি মানে একদম পোৱালি পোৱালি সেইফালে মা ৰুই আছে আৰু সেইফালে ধুনীয়া ঐ ঐ ৰুইছা না ৰু আৰু সেইফালে মা ৰুই আছে এইখিনি ৰোৱা হৈ গ'ল অলপ অলপকৈ আৰু গোটেই একদম তালৈকে যে ৰুব লাগিব আৰু যিয়ে কি নহওক আৰু এতিয়া মোৰ ঘৰতো কাম আছে মই এতিয়া ঘৰলৈ ধুনীয়াকৈ যাওঁগৈ ধুনু আৰু মায়ে ৰুই থাকক থাকে দেই তাতে ৰুই থাক দেই মা নাখাঙা ঘৰতে খাম গৈ আৰু এতিয়া যাওঁ মৌজনীহৈ এইফালে মেলি দিয়া হৈ গ'ল সেইজনী লেজো দিব লাগিব এতিয়া সেইখিনি বাবাই কৈ থাকিব এতিয়া মই ঘৰলৈ যাওঁ ঘৰটো কাম আছে গা পা ধুই কাম অলপ কৰোঁগৈ মানে পথাৰৰ পৰা আহি কিনে ভাত চাত খালোঁ কিন্তু গা ধোৱা নাই ভাত মানে গা নোধোৱাকৈ খাই দিলোঁ যিহেতু কাম কৰিব লাগিব ন গতিকে একেবাৰে কাম কৰিহে গা পা ধুম কাৰণ তাৰপৰা আহিও আকৌ যদি গাটো ধুই আকৌ কাম কৰিবলৈ আকৌ লেতেৰাই হ'ম সেই গতিকে মই এতিয়া ধুনীয়াকৈ আকৌ আহি গ'লোঁ আহি আৰু ধুনীয়াকৈ এইখিনি চাওক ইমানখিনি কইল কাটি দিলোঁ এইখিনি চাওক কইল কাটিলোঁ আজি আৰু এইখিনি এতিয়া ঘূৰাই আছোঁ এইটো তিনিচুকীয়া ত্ৰিভুজ এইটো ঘূৰাই আছোঁ ইয়াত আৰু আৰু অলপ ঘূৰাব লাগিব ভালেমান কমেও পঞ্চাছটামান লাগিব কইল আৰু পঞ্চাছটামান দি কিনে সেইখন দেখিছেনে ৱালখন সেই ওপৰত যে সেই ভীমডাল আছে তাৰপিছত আকৌ ইটা আছে যে তাৰ ওপৰত আকৌ এডাল ভীম দিম এতিয়া মানে ইয়াত আৰু এই চাংখন ওখ কৰিব লাগিব সেই ওপৰলৈ গতিকে আজি কাম বহুতখিনি আছে আৰু ফাৰ্মা ফিটিং কৰিবলৈ আছেই তাৰপিছত এতিয়া এইখিনি কইলখিনি ক্লিয়াৰ মানে কইলখিনি ঘূৰাই লওঁ এনেকৈ কাম কৰি থকাৰ মাজতে আমাৰ বাবু আহি গ'ল এফালে আমাৰ বোৱাৰী ল'ৰাটো উই বাবু এইফালে এফালে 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 এই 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 কান্দি দেবা মে কৈ দে আৰু এতিয়া ঘৰৰ পৰা আহি গ'লোঁ কাম চাম কৰিলোঁ কাম চাম কৰি কিনে ঘৰত ঘৰৰ পৰা আহি ৰজাবাৰী পালোঁ ৰজাবাৰীত এতিয়া চুলি কাটিবলৈ বুলি বহি গ'লোঁ কাৰণ চুলিখিনি বহুত দীঘল গ'ল চাওক আপোনালোকক মই দেখাই দিছোঁ এয়া ঘৰতে পিছফালে হাঁহি আছে খুব ধুনীয়া চুলি কাটে কিন্তু বাৰু যে কি নহওক চুলিখিনি কাটি লওঁ চাওক না কেনেকুৱা জবলা হৈ গৈছোঁ মানুহটো জবলা দেখিছে নাই জবলা দেখিছোঁ দেখিছে জবলা হৈ আছে এই নাই তোমাৰ আকৌ সেইটো ফেশ্বনে মজা লাগিছে চুলিটো কাটি হৈ গ'ল আৰু কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব খুব ধুনীয়াকৈ ককাইদেউ মানে চুলি কাটে দেই আহি যাব ৰজাবাৰীত কাটিবলৈ হয় নে নহয় কমেণ্ট কৰি জনাব কি নহওক এইফালে মাছ আধা কেজি লৈ লৈছোঁ কচ মাছ আৰু কচ মাছ খাই বহুত বেছি ভাল পাওঁ এইফালে ককাইদেউ কেনেকুৱা বিজনেছ ঠিকে চলিছে বঢ়িয়া আধা কেজিমান দি দে উঠি গ'ল বাবু এবাৰ এইফালে চাচোন ঐ এফালে কয় এইফালে এইফালে এই ঠিক Mmm.